হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেল নেচা এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাইছে, এইটো হৈছে ডেণ্ড্ৰোবিয়াম হেটাৰকাৰ্পাম। ফুলটো দেখিবলৈ বহুত ধুনীয়া আৰু ডাঙৰ ডাঙৰ ফুলটো চাওক। আৰু ইয়াৰ ধুনীয়া চেণ্টো আছে বা ফ্ৰেগ্ৰেন্স আছে, সুগন্ধি দূৰৰ পৰা ইয়াৰ চেণ্ট পোৱা যায় বা গোন্ধ পোৱা যায়। এইটো মই লগাইছিলোঁ মাটিৰ সৰু, এইটো টাব সৰু, একেবাৰে 3 ইঞ্চমান হ'ব, 3ও নহয় চাগে, 2.5 ইঞ্চ হ'ব। এইটো চাওক, ইয়াৰ ষ্টেম, এইটো নতুন ষ্টেম হয় কিন্তু ইয়াত ফুলা নাই, পুৰণি ষ্টেম এটাতে ফুলিছে বা পুৰণি কেন এটাতে ফুলিছে, পোখা এটা ওলাইছে ইয়াৰ। ইয়াৰ মই লগাইছোঁ, ইয়াত মই দিছোঁ মছ আৰু ইটৰ টুকুৰা। ইয়াত এটা এইটো ডেনিমাম এনচেপ্টছ এটা গজিছে, ইয়াত ইয়াত দেখিছে সৰুকৈ। আপোনালোকৰ যদি হেটাৰকাৰ্পাম আছে হয়তো বহুতৰে ফুলিছে, আৰু যদি ফুলা নাই তেতিয়াহ'লে সোনকালে ফুলিব। ই একচুৱেলি ডিচেম্বৰমানৰ পৰা আৰম্ভ হয়, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চলৈকে ফুলে, কিছুমানৰ ফুলে এপ্ৰিললৈকে, এপ্ৰিলতো কিছুমানৰ ফুলে, কিন্তু এইকেইমাহৰ ভিতৰতে জেনেৰেলি ফুলে ডেনিমাম হেটাৰকাৰ্পাম। মোৰ অলপ একচুৱেলি ঠাণ্ডাৰ কাৰণে চৰ্দি লাগিছে হ'ল কেইদিনমান। যদি আপোনালোকৰ নাই তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে ক'ৰবাৰ পৰা। ইয়াৰ একচুৱেলি জেনেৰেলি ইয়াক ঠাণ্ডা ঠাইতে পোৱা যায়, যেনে ধৰক অৰুণাচলৰ মেচুকা বা সেইফালে এই পাছিঘাটৰ ফালে, আৰু নহ'লে এইফালে ছিকিমত পোৱা যায়। আমাৰ অসমতো ক'ৰবাত ক'ৰবাত পায়, ছিকিমৰ বিশেষকৈ ছিকিমৰ পেৰিঙৰ ফালে পায় বা ৱেষ্ট বেংগলৰ কালিম্পং, দাৰ্জিলিঙৰ ওচৰে পাঁজৰে সেইবিলাকত পায়, যোনে ধৰক বক্সাৰ ৰিজাৰ্ভ বা সেইবিলাকত পায় ইয়াৰ। আৰু এনে ধৰক ভূটান, তাৰপিছত থাইলেণ্ড, ভিয়েটনাম এইবিলাকতো পাই যায় এইবিলাক ডেনিমাম হেটাৰকাৰ্পাম। ফুলটো বহুত দেখিবলৈ ধুনীয়া, আৰু বিশেষকৈ গৰম, বৰ বেছি গৰম ঠাইত নাপায়, ইয়াক অলপ ঠাণ্ডা ঠাইত পায়, আৰু সেইটো কাৰণে ইয়াৰ ঠাণ্ডা সময়তে ই ফুলে, যেতিয়া ঠাণ্ডা আহে। আপোনালোকে মন কৰিব, বিশেষকৈ অৰ্কিডবিলাক, বেছিভাগ অৰ্কিডে হয় ঠাণ্ডাৰ পৰা যেতিয়া গৰম আহিব তেতিয়া ফুলে, নহ'লে গৰমৰ পৰা যেতিয়া ঠাণ্ডা আহিব তেতিয়া ফুলে। আপোনালোকে মন কৰিছে নে নাজানো মই, কিন্তু এইটো জেনেৰেলি আপোনালোকে তেনেকুৱাই দেখিব যদি ভালকৈ আপুনি চায়। যেনেকৈ ধৰক আমাৰ কপৌফুলটো আছে, যেতিয়া ঠাণ্ডাৰ পৰা গৰম আহিব আৰম্ভ কৰে তেতিয়া ফুলে। আৰু যেনেকৈ এইটো হেটাৰকাৰ্পাম আছে বা তেনেকুৱা কিবা কিবি অৰ্কিড আছে, সেইখিনি আকৌ যেতিয়া ঠাণ্ডাৰ পৰা, গৰমৰ পৰা যেতিয়া ঠাণ্ডা আহে তেতিয়া ফুলে। সেয়া আপোনালোকে অকল এনেকৈ নহয়, আপোনালোকে কাঠৰ টুকুৰতো লগাই দিব পাৰে, বিশেষকৈ ফান ব্লকত বহুত ধুনীয়া হয়, আৰু টাবতো ধুনীয়াকৈ লগাব পাৰি। সেই যেতিয়া বহুত একেলগে বহুতকেইটা ষ্টেম ফুলিলে বহুত ভাল লাগে, কিন্তু মোৰ যদি এটা ষ্টেম ফুলিছে বহুতকেইটা, তথাপি বহুতকেইটা ফুল ফুলিছে একেলগে, বহুত ধুনীয়া লাগিছে এইখিনি। আৰু যদি ভিডিঅ'বোৰ ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।